দুমহীয়া বানৰ কবলত এখন গাঁও পথাৰ চোতাল বাট পথ সকলোতে মাথো পানী বানৰ কবলত অৰ্থ শতাধিক পৰিয়াল শুনিবলৈ আচৰিত যদিও এয়াই সঁচা পুহ মাহতো এইদৰে বানত প্লাবিত হৈছে এখন গাঁও নাৰায়ণপুৰৰ ফুটাভোগ ৰঙাজান গাঁৱৰ দৃশ্য এয়া এই খৰালি কালতো একাঠো পৰ্যন্ত পানীয়ে এইদৰে বুৰাই ৰাখিছে গাঁওখনৰ বাট পথ কেনেকৈ থাকিম আমি ইমান ঠাণ্ডা দিনৰ পানী দিওঁ ঘৰৰ ভিতৰতো ঠাণ্ডা পানী বাহিৰৰো পানী আমি অহা যোৱা কৰিব নোৱাৰোঁ চেনেল পিন্ধিব নোৱাৰোঁ বেমাৰ হ'লেও এটা মেডিকেললৈ নিব নোৱাৰোঁ ল'ৰা ছোৱালী অৰুণাচল পাহাৰৰ পৰা বৈ অহা চেঁচা নদীৰ বাঢ়নী পানীয়ে প্লাবিত কৰি ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে গাঁওখনত নদীখনৰ উত্তৰ দিশৰ মথাউৰিটো উন্মুক্ত হৈ থকাৰ ফলতে নদীখনৰ এটা সুঁতি গাঁওখনৰ মাজেৰে বৈ অহাত জলমগ্ন হৈ পৰিছে গাঁওখন গাঁওখনৰ মূল পথটোত ঠায়ে ঠায়ে এককাল পৰ্যন্ত পানী হোৱাত যমৰ যাতনা ভুগিবলগীয়া হৈছে গাঁওবাসীয়ে পথাৰতেই গেৰিছে পকা ধান গুচি আহি গোটেই মানে পানী আৰু মানে ৰাস্তাই চাস্তাই এই ধান কাটিবলৈও মানে একদম বোকাতে মানে পানীতে ধান কাটিবলগীয়া হৈছে কিন্তু ইমানৰ পাছতো খবৰ ল'বলৈ আহৰি নাই স্থানীয় প্ৰশাসন জনপ্ৰতিনিধিৰ যাৰ বাবে ক্ষুব্ধ এতিয়া গাঁওখনৰ ৰাইজ আমি কেনেকৈ জানিম চাহখন আমি জিকাওঁতে চাহ হৈছে আমি জনসাধাৰণে জিকাওঁতে চাহ হৈছে এম এল এ হৈছে আমি যদি নিজে কাওঁতে এইবিলাক কেনেকৈ হ'ব আমাক ইমান অসুবিধাত থকা দেখিছে সেইখিনি দেখিলেও যদি আমাক চকুমিলে নাচায় আমি কেনেকৈ ভোট দিম তেওঁসকলক এতিয়া পানী হোৱাৰ পৰা ধৰি অহাই নেকি আমি কেনেকৈ আছোঁ মানুহবিলাকে চাগে মেখেলা চেণ্ডেল পিন্ধিবলৈ আহিলে ৰঙাজানৰ ৰাইজে ভাল কাপোৰ কানি পিন্ধিবলৈ আহিলে এতিয়া ঠাণ্ডা দিনত কেনেকৈ আছোঁ কি কথা এতিয়া চাবলৈ নাহে ভোটৰ সময়ত আহিলে কিন্তু দিগদাৰ আছে সেইটো পিছত আমাক দুখিব নোৱাৰিব নাৰায়ণপুৰৰ পৰা দীপান্ত কাকতীয় ৰিপৰ্ট এন ডি 24 ND24 লাইভ কনসার্ট 2022 24 ডিসেম্বর শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র বিয়লি 3 বজার পড়া নন স্টপ কালেক্ট ইউর পাসেস নাও